নিশ্চয়কৈ চাৰিখন ৰাজ্যৰ ইতিমধ্যে ভোটগণনা অব্যাহত হৈছে, তেনে সময়তে আমাৰ লগত উপস্থিত আছে সাংসদ দিলীপ শইকীয়া। আমি তেওঁৰ পৰা আচলতে প্ৰতিক্ৰিয়া জনাবলৈ চেষ্টা কৰিম। ইতিমধ্যে প্ৰায় তিনিখনকৈ ৰাজ্যত আগবাঢ়ি আছে বিজেপি, কি ক'ব আচলতে যি ধৰণে আশা কৰিছিলে সেই ধৰণে ফল লাভ কৰিছিলে আপোনালোকে? প্ৰত্যাশিতভাৱে আশানুৰূপ আমি ফলাফল পোৱাৰ দিশত আমি আগবাঢ়িছোঁ। যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যোৱা 9.5 বছৰত যি গৰীব কল্যাণৰ যিবিলাক যোজনা আৰু সৰ্বস্তৰৰ জনগণৰ উত্থানৰ কাৰণে ভাৰতবৰ্ষক যিধৰণে তেখেতৰ নেতৃত্বত ভাৰতবৰ্ষে আগবাঢ়ি গৈছে, তাৰ প্ৰতিদান ভাৰতবৰ্ষৰ জনতাই আজি মধ্যপ্ৰদেশ, ৰাজস্থান, ছত্তীশগড়, তেলেংগানা, মিজোৰামত তাৰ প্ৰতিদান দিবৰ কাৰণে সাজু হৈ আছিল। সেই কথাটো আমি পূৰ্বেই উপলব্ধি কৰিছিলোঁ আৰু আজি তাৰ পৰিণামত এই কথাটো স্পষ্ট হ'ল যে মধ্যপ্ৰদেশত আকৌ এবাৰ 17 বছৰ মধ্যপ্ৰদেশত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ আছিল, আকৌ 5 বছৰৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ মধ্যপ্ৰদেশত প্ৰায় নিশ্চিত হৈছে। ৰাজস্থানত কংগ্ৰেছৰ ক্ষমতা আছিল, ৰাজস্থানত কংগ্ৰেছ ক্ষমতাচ্যুত হ'ল। ৰাজস্থানৰ ৰাইজে কংগ্ৰেছক প্ৰত্যাখ্যান কৰি ভাৰতীয় জনতা পাৰ্টীক আঁকোৱালি ল'লে। ইয়াৰ লগে লগে তেলেংগানাত ভাৰতীয় জনতা পাৰ্টীৰ শক্তি যদিও বহুত বেছি নাছিল, তেলেংগানাতো ভাৰতীয় জনতা পাৰ্টীৰ ভোট শ্বেয়াৰ যথেষ্ট বাঢ়িছে, আসনো হয়তো বাঢ়িব। তাৰ লগে লগে মিজোৰামত, ছত্তীশগড়ত ভাৰতীয় জনতা পাৰ্টীৰ এক বিশেষ মানে এটা আমাৰ আমি চিন্তা কৰিছিলোঁ তাত চৰকাৰ গঠন কৰিম, কিন্তু এটা খুব কাটেকি টক্কৰ বুলি যিটো শব্দ কৈছে খুব তীব্ৰ প্ৰতিদ্বন্দ্বিতাত আমি আছোঁ। কিন্তু ছত্তীশগড়তো ভাৰতীয় জনতা পাৰ্টীয়ে পূৰ্বতকৈ বহুত ভাল ফল প্ৰদৰ্শন কৰিব আৰু চৰকাৰ গঠন কৰাৰ দিশতো আমি আগবাঢ়িব পাৰোঁ। তাৰ লগে লগে আমি মিজোৰামত আমাৰ দলৰ যি এখন আসন আছিল আমি হয়তো তাত আৰু 2-3খন আসন আমি পাবলৈ সক্ষম হ'ম। গতিকে সামগ্ৰিকভাৱে 5খন ৰাজ্যৰ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰচণ্ড অদ্ভুত বিজয়ৰ অন্তৰালত নৰেন্দ্ৰ মোদী ডাঙৰীয়া, অমিত শ্বাহ ডাঙৰীয়া, জে পি নাড্ডা ডাঙৰীয়া, এই ৰাজ্যসমূহৰ যি সামূহিক নেতৃত্ব, সকলোৱে মিলি ভাৰতীয় জনতা পাৰ্টী মিত্ৰজোঁটক NDAক জিকাবৰ কাৰণে যি কঠোৰ পৰিশ্ৰম আৰু এটা সুদৃঢ় ইলেকশ্যন মেনেজমেণ্ট যিটো কাক কয় নিৰ্বাচন পৰিচালনাৰ যিটো নীতি গ্ৰহণ কৰিলে, সেই নীতিয়ে আজি সফলতাৰ মূল কাৰণ বুলি আজি বিবেচিত হৈছে। প্ৰতিখন ৰাজ্যত বেলেগ বেলেগ ইছ্যু লৈ আপোনালোকে গৈছিলে নে আচলতে দেশজুৰি যি নিৰ্বাচনী? নাই নাই ছাৰ, ৰাজ্যৰ নিৰ্বাচন, ৰাজ্যৰ ৰাজনীতি বেলেগ। মধ্যপ্ৰদেশত তেওঁলোকৰ যিবিলাক দুৰ্নীতি, কৰাপশ্যন কংগ্ৰেছৰ দিনত হৈছিল, দুৰ্ঘটনা হৈছিল ভূপাল গেছ ষ্ট্ৰেটেজিৰ পৰা আৰম্ভ কৰি, সেইবিলাকৰ ফল, সেইবিলাকৰ বিভীষিকা এতিয়াও মধ্যপ্ৰদেশৰ জনগণে ভোগ কৰে। মধ্যপ্ৰদেশখনক তেওঁলোকে সোণৰ কণি পৰা হাঁহ হিচাপে ব্যৱহাৰ কৰিছিল তেওঁলোকৰ দিনত। বিজেপিৰ দিনত সাধাৰণ জনতাৰ উত্থানৰ কাৰণে শিৱৰাজ সিং চৌহান ডাঙৰীয়াই কাম কৰিছে। ৰাজস্থানত মহিলাৰ ওপৰত অত্যাচাৰ, দুৰ্নীতি, ভ্ৰষ্টাচাৰ ইত্যাদি মানে কোনো তাৰ সীমা সংখ্যা নাই। গতিকে ৰাজস্থানৰ মহিলা শক্তি, ৰাজস্থানৰ জনগণে কংগ্ৰেছক টাটা বাই বাই দি ভাৰতীয় জনতা পাৰ্টীক আকৌ আঁকোৱালি লৈছে। ঠিক তেনেকৈ তেলেংগানাত BRSৰ যি আমি ভয়ংকৰ প্ৰচণ্ড যিটো তেওঁলোকৰ দুৰ্নীতি আছিল তাৰ বিৰুদ্ধে আমি অৱস্থান কৰিছিলোঁ আৰু সেইকাৰণে হয়তো BRSৰো আজি মোটামুটি যি তেওঁলোকে অনুমান কৰিছিল এক্সিট পোলবিলাক বা যিবিলাক ৰাজনৈতিক বিশ্লেষকে কৈছিলে যে BRSত আহি তেলেংগানাত BRS আকৌ আহিব, কিন্তু তাতো কিন্তু BRS প্ৰচণ্ড প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে। ভাৰতীয় জনতা পাৰ্টী ইয়াৰ কাৰণে হয়তো শ্ৰেয় পাব। তাৰ লগে লগে ছত্তীশগড়ত যি আমাৰ কল্যাণমুখী যিবিলাক যোজনা আছিল জনগণৰ দুখীয়া দৰিদ্ৰৰ কল্যাণৰ কাৰণে, সেই আঁচনিবিলাক মাজত কংগ্ৰেছ চৰকাৰ অহাৰ পিছত সম্পূৰ্ণ বন্ধ কৰি দিছিল, দুৰ্নীতি ভ্ৰষ্টাচাৰ ছানি ধৰিছিল আৰু আজি আকৌ ছত্তীশগড়ত মোটামুটিভাৱে ৰাইজে ভাৰতীয় জনতা পাৰ্টীক অনাৰ কাৰণে আজি ৰায় প্ৰদান কৰি আছে। কিছু সময় পিছতে ইয়াৰ আমি পূৰ্ণাংগ যিটো ফলাফল সেইটো আমি লাভ কৰিম। একাংশ কৈ আছে ছেমি ফাইনেল, যিহেতু 5খন ৰাজ্যৰ আজি আজি আৰু কালিৰ ভিতৰত নিৰ্বাচনৰ ফলাফল ওলাব, 5 ছেমি ফাইনেল বুলি কৈছে, আপুনি কি ধৰণে লৈছে? চাওক, ইণ্ডিয়াৰ ইণ্ডিৰ ছেমি ফাইনেল আছে, তেওঁলোকে কৈছে, আমিতো কোৱা নাই। আমি কোনো ছেমি ফাইনেলো কোৱা নাই, ফাইনেলো কোৱা নাই। আমি জনতা জনাৰ্দনৰ ওচৰত গৈ আমি সেৱা আগবঢ়োৱাৰ কাৰণে, আমাক সুযোগ দিয়াৰ কাৰণে কৈছিলোঁ তেওঁলোকৰ ছেমি ফাইনেল। তেওঁলোকৰ ছেমি ফাইনেল তেওঁলোক নিজে হাৰিলে, গতিকে ফাইনেলত যোৱাৰ প্ৰশ্নই নাহে আৰু। ছেমি ফাইনেলত যিহেতু হাৰিলে তেওঁলোকে ফাইনেল খেলাৰ হয়তো সুযোগ নাপাব কংগ্ৰেছ বা ইণ্ডি যিটো এলায়েন্স। এতিয়া যি ধৰণে ফলাফল হৈ চলি আছে সেই ফলাফলক লৈ আপুনি আগন্তুক লোকসভা নিৰ্বাচনৰ কি ধৰণে আশা কৰিব? চাওক, ইলেকশ্যনত জিকাৰ লগে লগে দলৰ যিসকল তৃণমূল পৰ্যায়ৰ কাৰ্যকৰ্তা, দলৰ নেতা কৰ্মীৰ মাজত স্বাভাৱিকতে উৎসাহ উদ্দীপনা বাঢ়ে আৰু তাৰ লগে লগে চৰকাৰৰ নীতিসমূহ প্ৰতিফলিত হয়। গৰীব কল্যাণৰ পৰা আৰম্ভ কৰি স্বাস্থ্য ক্ষেত্ৰ, শিক্ষা ক্ষেত্ৰ, যোগাযোগৰ ক্ষেত্ৰ, সকলো ক্ষেত্ৰত যি অভূতপূৰ্ব কাম হৈছে যোৱা 9.5 বছৰত, এয়া ভাৰতবৰ্ষৰ যিটো কি কয় স্বৰ্ণিম যুগ বুলি ক'ব লাগিব। এই স্বৰ্ণিম যুগত ভাৰতবৰ্ষৰ 140 কোটি নাগৰিকে
ভারতবর্ষক বিশ্বগুরু হিসাবে পোয়ার হেঁপাহে আগবাড়িছে। গতিকে সেইটো কারণে আমার এই যে নির্বাচনের ফলাফল যদিও রাজ্যসমূহের নিজা নিজা ইস্যু আছে, কিন্তু লোকসভা নির্বাচনের কারণে আমার কার্যকর্তা সকল গিয়ার আপ হয়ে গেল আর আমার যিখিনি বিষয় রাইজক আমি প্রতিশ্রুতি আকারে দিছিল সেই প্রতিটি প্রতিশ্রুতি আমি পূরণ করার কারণে একটা ডাঙর সুযোগ ভারতীয় জনতা পার্টি এন ডি এ লাভ করল। স্ট্রেটেজি যে লৈছিল প্রতিখন রাজ্যত, এই স্ট্রেটেজি সমূহ ফলপ্রসূ হয়েছে, ফলাফলক মিলিছে না আপনার স্ট্রেটেজি? আমার কালেকটিভ যেটো লিডারশিপর কথা আছে, সামূহিক নেতৃত্বরে আমি নির্বাচনত অবতীর্ণ হয়েছিল আর এই সামূহিক নেতৃত্বরে অবতীর্ণ হওয়ার পরিণাম আমি এতিয়া প্রথম পর্যায়ত আমি দেখিছো আর সামূহিক নেতৃত্ব আমার দলের শক্তি। গতি কালেকটিভ লিডারশিপ, নরেন্দ্র মোদী ডাঙরিয়া আমার সর্বোচ্চ নেতা প্রধানমন্ত্রী, তেওঁর মার্গদর্শনতে আমি গোটেইখিনি আগবড়াইছো। কিন্তু তার পিছর যে সেকেন্ড লাইন অফ লিডারশিপ, অমিত শাহজি হোক, জে পি নাড্ডা ডাঙরিয়া হোক, বাকি মুখ্যমন্ত্রী সকল, আজি অসমের মুখ্যমন্ত্রী ডাঙরিয়ায় ইয়াত একটা সুন্দর আসনি লৈছে, অরুণোদয় আসনি। আজি এবছর আগত মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় সেই আসনিটো মধ্যপ্রদেশত মানে লাডলি বেহনা নামেরে সেই মধ্যপ্রদেশত একেখন আসনি ইয়াত অরুণোদয় নাম দিছে আর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় গৈ তাতে মধ্যপ্রদেশত লাডলি বেহনা 1250 টাকার আসনিখন তাতো ইমপ্লিমেন্ট করেছে। তার পরিণামস্বরূপে আজি 10% বেশি মহিলায় মধ্যপ্রদেশত আজি ভারতীয় জনতা পার্টি ভোট প্রদান করা বলে ইতিমধ্যে রাজনৈতিক বিশ্লেষকসকলে মত প্রকাশ করেছে। যেহেতু ফলাফল দিব কিছু সময়, কিন্তু এতিয়াও কংগ্রেসের ফলপা কিন্তু আশা করেছে তেওঁলোকে আৰু সিট বাড়িব, পুনের রাজ্য আৰু দখল করব পারিব বলে এতিয়াও আশাবাদী? চাই লোক এটা কথা, আমিও এই মুহূর্তত আমি আপনাদের যে প্রশ্ন করেছে বা বর্তমান যে ফলাফলের যে রুজান বলে কোয়া হয়েছে সেই রুজানের উপর ভিত্তি করে কথাখিনি কৈছো। কিন্তু যি মূলা বাড়ে তার দুপাততে চিন বলে কথা এটা আছে, গতি মূলা তো বাড়ি আছে, দুটা পাত ওলাইছে। গতি এতিয়া রাজস্থানত ভারতীয় জনতা পার্টি প্রচন্ড বহুমত, মধ্যপ্রদেশত প্রচন্ড বহুমত, ছত্তিশগড়ত একদম কাতে কৃতজ্ঞর চলি আছে, ঠিক তেনেকে তেলেঙ্গানাতো ভারতীয় জনতা পার্টি যদিও শাসনলৈ যাব পৰা নাই, কিন্তু বিআরএসর নিচিনা দুর্নীতি ভ্রষ্টাচারত এই ভয়ঙ্কর হয়ে লিপ্ত দলটো কিন্তু ক্ষমতার বাইরত যাওয়ার উপক্রম হয়েছে। আর ঠিক তেনেক আমার মিজোরামতো, যেহেতু মিজোরামত কিছু সমস্যা আমার সাংগঠনিক দিকতো আছিল আর অন্য কিছু কারক আসে, গতি মিজোরামতো ভারতীয় জনতা পার্টিয়ে কিন্তু আমি আগতক আমি ভাল ভোট পার্সেন্টেজ অফ ভোট যদি এই মুহূর্তে মতো আর ভবিষ্যৎবাণী করা তো আর কিছু আর এক ঘন্টা পিছত গোটে কথাখিনি জল জল পটপটকে হব। কিন্তু ভারতীয় জনতা পার্টির কারণে এই 500 রাজ্যের নির্বাচন অত্যন্ত গুরুত্বপূর্ণ আছিল আর ভারতীয় জনতা পার্টির কারণে কেবল নহয় এই সেই রাজ্যসমূহের জনতার যল্যাণ, গরিব দুখিয়া রাইজর যে কল্যাণ, সেই কল্যাণের কারণেও বিজেপি সরকারের প্রয়োজন আছিল আর বোধে রাইজে কথা আমার আই মাতৃসকলে কথা অনুভব করেছে। সেই কারণে ভারতীয় জনতা পার্টি এন ডি এক প্রচন্ড বহুমত দিবর কারণে আগবাড়ি আইছিল আর তার পরিণাম আমি আজ দেখবল প্রভাব পেলাব। নিশ্চিতভাবে গোটাই কথা মানে কলোই, কার্যকর্তা হল দলটির মূল লাইখুঁটা, কার্যকর্তা সকলের উৎসাহ যেটা থাকিব, যেটা কার্যকর্তা সকলের মনত এটা আত্মবিশ্বাস থাকিব, সেই উৎসাহ আর আত্মবিশ্বাস হয়েছে এটা দলের রাজনৈতিক সবলীকরণের মূল ভেটি। গতি সেই ভেটিটা এটা আকো পুনের মজবুত হল, সেইটাই আমার শক্তি। ধন্যবাদ জানাইছো। আসলে সাংসদ দিলীপ শইকীয়া আর কৈছো যে পাঁচ রাজ্যের যেহেতু ভোট গণনা আজি ভোট গণনা চলি আছে পাঁচ রাজ্যত, আর তেনে সময়তে কিন্তু এটা দেখবলে পাওয়া গেছে বিজেপির সাংসদ মঙ্গলবাৰী সাংসদ দিলীপ শইকীয়া এই ধরনের প্রতিক্রিয়া প্রকাশ করেছে।